हमारा लैंडिंग पेज होगा जिसमें डोनेट फॉर द नेशन है, जिसमें 138 रुपये, 1380 या 13800 के डिनोमिनेशंस के अंदर इसमें लोगों से कहा गया है कि वो इसमें दें। 138 टका, 1380 टका, 13800 टका। অর্থনৈতিকভাবে সবল নহয় কংগ্রেস, উৎকৃষ্ট ভারত নির্মাণ করবলৈ টকা লাগে কংগ্রেসক, শক্তিশালী করবলৈ টকা দান করক কংগ্রেস দলক, ডোনেট ফর দেশ শীর্ষক ক্রাউড ফান্ডিংৰ ব্যবস্থা কংগ্রেসৰ। ইতিমধ্যে রাজনৈতিক দলক চান্দা দিয়া ব্যবস্থাটোক আইনীভাবে মান্যতা প্রদান করে দেশৰ প্রধানমন্ত্রী নরেন্দ্র মোদীয়ে 2017 চনত লৈ আনিছিল ইলেক্টোরেল বন্ড আঁচনি। তাৰ পাছতে এক বোজন পৰিমাণৰ ধন সংগ্রহ কৰিছিল বিজেপিয়ে। এছ'চিয়েচন ফৰ ডেমক্রেটিক রিফর্মস চমুকৈ এডিআৰৰ তথ্য অনুসৰি 2017ৰ পৰা 2022 বৰ্ষলৈকে এই আঁচনিৰ জৰিয়তে মুঠ সংগ্রহ হৈছে 9188 কোটি টকা। ইয়াৰে 57% অর্থাৎ 5272 কোটি টকা বিজেপিয়ে লাভ কৰিছে। আনহাতে কংগ্ৰেছে লাভ কৰিছে মাত্ৰ 952 কোটি টকা। তৃতীয় স্থানত থকা তৃণমূল কংগ্ৰেছে লাভ কৰিছে 767 কোটি টকা। মাত্ৰ প্ৰায় 2196 কোটি টকা দেশৰ অন্যান্য ৰাষ্ট্ৰীয় তথা আঞ্চলিক দলসমূহৰ মাজত ভাগ হৈছে। এই তথ্যৰ পৰা সহজেই অনুমেয় যে আন আন ৰাজনৈতিক দলৰ তুলনাত বহুগুণেই শক্তিশালী অৱস্থাত আছে বিজেপি দল। দেশৰ বেছিভাগ ক্ষেত্ৰতেই বিজেপিৰ দপদপনি। পূৰ্বে অধিক সময় শাসনত থকা তথা দেশৰ ৰাজনীতিৰ আটাইতকৈ পুৰণি দল কংগ্ৰেছৰ অৱস্থা বৰ্তমান দিনক দিনে দুৰ্বল হৈ পৰিছে। তেনে সময়তে কংগ্ৰেছে গ্ৰহণ কৰিছে নতুন পদক্ষেপ। এখন উৎকৃষ্ট ভাৰত নিৰ্মাণৰ বাবে কংগ্ৰেছে বিচাৰিছে অৰ্থনৈতিক সহায়। 18 ডিচেম্বৰত কংগ্ৰেছে 138টা বৰ্ষ গৰকিব। সেই দিনটোতে কংগ্ৰেছে পালন কৰিব 138 বছৰীয়া বৰ্ষপূৰ্তি। বৰ্ষপূৰ্তিৰ দিনাই কংগ্ৰেছৰ অধ্যক্ষ মল্লিকাৰ্জুন খাৰ্গেই মুকলি কৰিব ডোনেট ফৰ দেশ শীৰ্ষক ক্ৰাউড ফাণ্ডিং কেম্পেইনিং। ধন দান কৰিবলৈ কংগ্ৰেছে দিছে দুটাকৈ ৱেবছাইটৰ তথ্য, donateinc.in আৰু inc.inৰ জৰিয়তে কৰিব পাৰিব দান। শনিবাৰে কংগ্ৰেছ কোষাধ্যক্ষ অজয় মাকেনে ৰাইজলৈ অনুৰোধ জনাইছে যে 138 বছৰীয়া বৰ্ষপূৰ্তিত ৰাইজে 138 টকা নাইবা 1380 টকা বা 1380 টকা ঠিক এই অনুক্ৰম ধৰণে ধনৰাশি দান কৰিব পাৰে। অজয় মাকেনৰ আহ্বান যে কংগ্ৰেছৰ একাউণ্টত ধন প্ৰদান কৰি কংগ্ৰেছক শক্তিশালী কৰিব লাগে যাতে সৰ্বোৎকৃষ্ট ভাৰত নিৰ্মাণ কৰিব পাৰে কংগ্ৰেছে। কংগ্ৰেছ পাৰ্টি অনলাইন ক্ৰাউড ফাণ্ডিং ডোনেট ফৰ দেশ কে নাম সে হম লোক লঞ্চ কৰ ৰহে হ্যাঁ, জিসমে সবসে পহলে হমারে কংগ্ৰেছ অধ্যক্ষ মল্লিকার্জুন খড়গে জি মন্ডে কো 18 তারিখ কো ইসকো লঞ্চ কৰেঙ্গে। আর ইয়ে সিরিজ অফ ক্যাম্পেইনস হ্যাঁ, हमारे 138 वर्ष कांग्रेस पार्टी के जो पूरे हो रहे हैं, इसके लिए हम तमाम कांग्रेस कार्यकर्ताओं से, देश के लोगों से अनुरोध करते हैं कि 138 रुपये, 1000 या 1380 रुपये या 13800 रुपये या उसके मल्टीपल्स में वो देश के लिए कांग्रेस पार्टी को मजबूत करने के लिए, ताकि कांग्रेस पार्टी एक बेहतर भारत के लिए आगे कार्य कर सके, इसके लिए कांग्रेस के अकाउंट के अंदर सीधे पैसे डाल दें। donateinc.in और inc.in जो हमारी वेबसाइट है, इससे पैसे दिए जा सकते हैं। আগন্তুক লোকসভা নিৰ্বাচনৰ সময় আহি পোৱাৰ লগে লগে এইদৰে এতিয়া 138 বছৰীয়া বৰ্ষপূৰ্তিত ৰাইজলৈ কংগ্ৰেছে জনাইছে আহ্বান। ইতিমধ্যে অসমত লোকসভা আসনৰ বাবে প্ৰাৰ্থিত্ব প্ৰত্যাশীৰ পৰা 1,00,000 টকাকৈ লোৱা ধন প্ৰসংগত যথেষ্ট কটাক্ষ কৰা দেখা পোৱা গৈছে বিজেপিক। তেনেস্থলত এইদৰে ক্ৰাউড ফাণ্ডিং কৰাৰ বিষয়টোতো কংগ্ৰেছক তীব্ৰ সমালোচনাৰে লক্ষ্য কৰি ল'ব পাৰে বিজেপিয়ে। নিউজ ডেস্ক ৰিপৰ্ট, দি ক্ৰছ কাৰেণ্ট।